হ্যালো স্টুডেন্টস, বহুতো ছাত্র ছাত্রীর কোয়েশন আসলে যে হায়ার সেকেন্ডারি কোয়েশন পেপার সমূহ কত পাওয়া যায়। তো আজির ভিডিওত আমি এইখানে কথা ডিসকাস করব গৈ আছো যে হায়ার সেকেন্ডারি কোয়েশন পেপার খিনি আমি কোপা ডাউনলোড করব পারো আর ইজি ওয়েত আমি কিদরে ডাউনলোড করব পারো। তো তোমালোকের কোয়েশন পেপার খিনি ডাউনলোড করবলে প্রথমতে যাব লাগিব গুগলত, আর গুগলত টাইপ করিবা আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলিং চমুকৈ AHSEC। তাত ক্লিক করার পিছতে তোমালোকৰ ডাইৰেক্টলি তাত হায়াৰ ছেকেণ্ডেৰী যোনটো ৱেবছাইট আছে তাত যাব পাৰিবা। তাত যোৱাৰ পিছতে তোমালোকে কি কৰিবা, এইটো যোনটো দেখিলা কৰ্ণাৰত থ্ৰী লাইন আছে তাত ক্লিক কৰিবা। তো ইয়াত যোৱাৰ পিছতে তোমালোকে একাডেমিকত যাবা আৰু তাত তলত চাবা লাষ্ট অপশ্যন আছে কুৱেশ্যন পেপাৰ্ছ। তো এই কুৱেশ্যন পেপাৰত ক্লিক কৰাৰ লগে লগে তো ইয়াত দুটা অপশ্যন আহিব, HS ফাৰ্ষ্ট ইয়াৰ, HS ছেকেণ্ড ইয়াৰ। তো HS ফাৰ্ষ্ট ইয়াৰ এতিয়ালৈকে এভেলেবল হোৱা নাই, আমি HS ছেকেণ্ড ইয়াৰত দেখাবলৈ গৈ আছোঁ। তো HS ছেকেণ্ড ইয়াৰ তেনেকৈ তোমালোকে ইয়াৰ ৱাইজ চুজ কৰাৰ পিছতে মই 19ত মানে চুজ কৰিছোঁ। তো 19ত দেখিছা তোমালোকে, তো 20ৰ চোৱা, প্ৰত্যেকটা ছাবজেক্টৰ এতিয়ালৈকে অহা নাই, হয়তো লাহে লাহে তেওঁলোকে আপলোড কৰিব যিহেতু তেওঁলোকে কাম চলি আছে। তে নেক্সট আমি 21ত যদি চাওঁ, 21ত এক্সাম হোৱা নাছিল, গতিকে 21ৰ নাই। এতিয়া আমি থাম 22ৰ, তো 22ৰ এক্সামৰ গোটেই কুৱেশ্যন পেপাৰখিনি ইয়াত আছে। তোমালোকে যোনটো লাগে তোমালোকৰ ইয়াৰ পৰা চাই পেলাই ডাউনলোড কৰি ল'ব পাৰা। ফৰ এক্সাম্পল মই এটা ডাউনলোড কৰি দেখাবলৈ গৈ আছোঁ, মই ইংলিছটো ডাউনলোড কৰিছোঁ, অলৰেডি মোৰ ডাউনলোড হৈ আছিলে, তোমাক দেখাই আছোঁ কেনেধৰণে আহিব। তো এনেধৰণে আহিব ইংলিছৰ যোনটো হেৰি আছে কুৱেশ্যন পেপাৰখন। তো এতিয়ালৈকে 23ৰ কুৱেশ্যন পেপাৰখন এভেলেবল হোৱা নাই কুৱেশ্যন পেপাৰখিনি। তো হয়তো অতি শীঘ্ৰে এইখিনিও এভেলেবল হ'ব, তো তোমালোকে চেক কৰি থাকিবা। তো বাকীখিনি যিমানখিনি আছে সেইখিনি মই ভাবোঁ সেইখিনি যদি তোমালোকে জাষ্ট আমি পেটাৰ্ণটোৱে চাব লাগে, হয় নাই? তো কুৱেশ্যন পেপাৰখিনি আমি যদি তাৰপৰা ডাউনলোড কৰি চাব পাৰোঁ, তো সেইখিনি হৈ যাব। তো আজিৰ ভিডিঅ'তে এইখিনি আছিলে, আজিৰ ভিডিঅ'তে শেষ কৰিলোঁ কি পচেমিকেল নাৰ।